প্ৰিয় বন্ধু আপুনি যদি zerodha upstock grow dhan angel one ইত্যাদি অপশন ট্ৰেডিং নতুবা ইন্টাৰডে ট্ৰেডিং কৰি ডেইলি টকা ইনকাম কৰিব বিচাৰিছে এনেদৰে তেনেহলে এই দুটা কথা আপোনালোকে জনাটো অতি প্ৰয়োজন এক নম্বৰতে হৈছে এক্সপায়াৰি ডেট আপুনি যদি নিফটি 50 ত ইন্টাৰডে ট্ৰেডিং কৰিব বিচাৰিছে তেনেহলে মনত ৰাখিব বৃহস্পতিবাৰে কেতিয়াও ইন্টাৰডে ট্ৰেডিং নকৰিব বৃহস্পতিবাৰ হৈছে নিফটি 50 ৰ ক্লোজিং ডে আৰু যদিহে আপুনি বেংক নিফটিত ইন্টাৰডে ট্ৰেডিং কৰে তেনেহলে শুক্ৰবাৰে কেতিয়াও ট্ৰেডিং নকৰিব কাৰণ শুক্ৰবাৰ হৈছে বেংক নিফটিৰ এক্সপায়াৰি ডে আৰু যদিহে আপুনি ফিন নিফটিত ইন্টাৰডে ট্ৰেডিং কৰে তেনেহলে মনত ৰাখিব মঙ্গলবাৰে কেতিয়াও ফিন নিফটিত ইন্টাৰডে ট্ৰেডিং নকৰিব কাৰণ মঙ্গলবাৰ হৈছে ফিন নিফটিৰ এক্সপায়াৰি ডেট আৰু যদিহে আপুনি মিড কেপ নিফটিত ইন্টাৰডে ট্ৰেডিং কৰে তেনেহলে মনত ৰাখিব বুধবাৰ হৈছে মিড কেপ নিফটিৰ এক্সপায়াৰি ডেট আৰু হেদিনাখন যদিহে আপুনি ট্ৰেডিং কৰে তেনেহলে আটাইবোৰ টকা আপুনি লছ কৰি দিব এই কথাটো মনত ৰাখিব এক্সপায়াৰি ডেটত কেতিয়াও ট্ৰেডিং নকৰিব দুই নম্বৰ জানিব লগা কথাটো হৈছে সদায় মনত ৰাখিব ট্ৰেডিং এসপ্তাহত মাত্ৰ 5 দিনহে কৰিব পাৰে সোমবাৰৰ পৰা শুক্ৰবাৰলৈ আৰু সদায় মনত ৰাখিব মাৰ্কেট সদায় ঠিক 9:15 হোৱাৰ লগে লগে ওপেন হয় আৰু ঠিক 3:30 বজাৰ লগে লগে ক্লোজ হৈ যাব হেহে মনত ৰাখিব আপুনি যদিহে ইন্টাৰডে ট্ৰেডিং কৰে তেনেহলে ঠিক 3:30 বজাৰ লগে লগে আপুনি যিবোৰ শেয়াৰ কিনিছিল সেইবোৰ সেল কৰি দিব লগতে আপোনালোকক এখিনিতে আৰু এটা ইম্পৰ্টেন্ট কথা ক'ব বিচাৰিছো আপোনালোকে ইন্টাৰডে ট্ৰেডিং বা ট্ৰেডিং কৰাৰ আগতে সম্পূৰ্ণ নলেজ লৈ ল'ব নলেজ লৈহে আপোনালোকে ট্ৰেডিং কৰিব নহলে আপোনাৰ গোটেইখিনি হাসুতীয়া ধন লছ কৰিব পাৰে মনত ৰাখিব প্ৰিয় বন্ধুসকল এই ভিডিওটোৰ জৰিয়তে মই আপোনালোকক ইন্টাৰডে ট্ৰেডিংত অতিকৈ গুৰুত্বপূৰ্ণ আৰু জানিব লগা দুটা টপিকৰ বিষয়ে আলোচনা কৰিছো আৰু আপোনালোকে যদিহে ইন্টাৰডে ট্ৰেডিং কি ধৰণে কৰিব লাগে কি ধৰণে লট পাৰচেজ কৰিব লাগে নতুবা সেল কৰিব লাগে আৰু ডিমেট একাউণ্ট কি ধৰণে খুলিব লাগে তাৰ বিষয়ে জানিব বিচাৰে তেনেহলে আপোনালোকে মোক কমেন্ট কৰিব মই অন্য ভিডিও বনাই আপোনালোকক বুজাই দিম লগতে ইতিমধ্যে মই ইন্টাৰডে ট্ৰেডিং কি ধৰণে কৰিব লাগে কি ধৰণে সেল কৰিব লাগে পাৰচেজ কৰিব লাগে তাৰ ভিডিও বনাই থৈ দিছো লগতে ডিমেট একাউণ্টটো কি ধৰণে খুলিব লাগে তাৰো ভিডিও বনাই থৈ দিছো আপোনালোকে মোৰ চেনেলটো চেক কৰিব আৰু যদিহে আপুনি মোৰ হোৱাটছএপৰ সৈতে কানেক্ট হ'ব বিচাৰিছে তেনেহলে মোৰ কমেন্ট বক্স আৰু ডেসক্ৰিপচনত হোৱাটছএপৰ লিংকটো পিন কৰি দিম আপোনালোকে ফলো কৰি ল'ব তেনেহলে প্ৰিয় বন্ধুসকল আপোনালোকে যদি ভিডিওটো চাই ভাল পাইছে লাইক শেয়াৰ আৰু কমেন্ট কৰি দিব আৰু যদিহে প্ৰথমবাৰৰ বাবে মোৰ চেনেলটোত ভিডিও চাই আছে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি দিবলৈ একেবাৰে নাপাহৰিব পুনৰ অন্য এটা ভিডিওত আপোনালোকক সকলোকে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় মাগিছো ধন্যবাদ